নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল নিশ্চয় তোমালোকে পঢ়িছা আমি ক্লাছ টেনৰ কি মেথছৰ কি আছিলে কুৱেশ্যন বেংক আৰু ইকনমিক কুৱেশ্যন পেপাৰ আমি কুৱেশ্যন নম্বৰ কৰি আছোঁ প্ৰথম বাৰটাটো ইম্পৰ্টেণ্ট অংক সেই বাৰটাটো তোমালোকে পোৱাটোতো অতি জৰুৰী এতিয়া আজি আমি লৈছোঁ ক্লাছ টেনৰ দীঘাৰ সমীকৰণৰ যি যি ইকনমিক কুৱেশ্যন আহে সেইকেইটা কুৱেশ্যন আজি সমাধান কৰিবলৈ গৈছোঁ হ'বনে তোমালোকে ভালকৈ মন দিবা আৰু বুজি নাপালে কমেণ্ট কৰিবা দেই এতিয়া চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো কৈছা কি এই এছ এল চি ইম্পৰ্টেণ্ট দেই মষ্ট ইম্পৰ্টেণ্ট এনেকুৱা কুৱেশ্যন আহিব বুলি ভাবি থাকা টেষ্টত হওক মেট্ৰিকত হওক আহিব বুলি ভাবি থাকা যে কি চৰ্তত দীঘাৰ সমীকৰণত এটা দীঘাৰ সমীকৰণ দিছে যে এক্স স্কোৱাৰ প্লাছ পি এক্স প্লাছ কিউ ইকুৱেল টু জিৰ' মূল দুটা বাস্তৱ আৰু সমান হ'ব মূল দুটা মূল মানে কি হ'ল যিকেইটা মানে সমীকৰণ যিকোনো এটা সমীকৰণ কৰিলে তাত দুটাটো সমাধান থাকে সেই সমাধানকেইটাক মূল বুলি কোৱা হৈছে সেই মূলকেইটা কি হ'ব লাগিব বাস্তৱ বাস্তৱ মানে কি সি জিৰ'তকৈ বাস্তৱ মানে অস্তিত্ব থকা অৰ্থাৎ কি কোনোবিলাক সংখ্যাৰ অস্তিত্ব এক দুই তিনি চাৰি সেইবিলাক অস্তিত্ব হয় জিৰ'টো হয় নহয় জিৰ'টো সেনেকৈ অস্তিত্ব নহয় এতিয়া কি সমান বুলি ক'লে জিৰ' হ'ব শুনা এটা দীঘাৰ সমীকৰণ হ'ল এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' দীঘাত বুলি কেনেকৈ কোৱা হৈছে ইয়াৰ ঘাটটো কি আছে দুই ঘাটটো কি আছে ইয়াত ঘাটটো দুই হ'লেহে দীঘাত হ'ব যদি তিনি হৈ যায় তেনেহ'লে ত্ৰিঘাত হ'ব এতিয়া ঘাটটো সৰ্বোচ্চ ঘাট কি আছে ইয়াত দুই আছে গতিকে সেই এটা দীঘাত সমীকৰণ আৰু সমীকৰণ হ'বলৈ হ'লে ইকুৱেলটো কি হ'ব লাগিব জিৰ' হ'ব লাগিব আৰু যদি ইকুৱেল জিৰ' নিদিয়া নহয় এইটো কি দীঘাত বহুপদ হ'ব আৰু ইকুৱেল জিৰ' দিলে কি হ'ব দীঘাত সমীকৰণ হ'ব এইটো বুজি পাইছা এতিয়া চোৱা এই সমীকৰণকেইটা কি হ'ব লাগিব বাস্তৱ বাস্তৱ মানে ৰিয়েল অৰ্থাৎ কি এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ এইবিলাক কি যিবিলাক আমাৰ নেচাৰেল নাম্বাৰ পোৱা হৈছে সেইবিলাক হ'ল কি বাস্তৱ সংখ্যা নেক্সট এতিয়া কৈছে কি সমান বুলি কৈছে বাস্তৱো হ'ব উইথ সমান হ'ব তোমালোকে মনত ৰাখিবা চৰ্তটো হ'ল কি ইয়াত যে আমি যে লিখোঁ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি এইটো চাহেঁতে আগতে লিখিছিলে চাগে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইয়াতে আমাৰ বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইয়াত ওলাব এইটো কোৱা হয় ভেদ নিৰূপক কি বুলি কোৱা হয় ভেদ নিৰূপক ভেদ নিৰূপক ভেদটো মানে কি নিৰূপক অৰ্থটো কি সি মানে ইয়াৰ ৰূপটো অৰ্থাৎ কি ইয়াৰ সমাধানকেইটা বাস্তৱ হ'বনে অবাস্তৱ হ'বনে নে সমান হ'ব সেই কথা ইয়ে আমাক দিয়ে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চিৰ পৰাই চব গোটেই সমীকৰণটো বাস্তৱ সমাধান আছেনে নাই সেই কথাটো কোনে দিব বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি দিব বুজি পালানে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি যদি কেনেবাকৈ যদি এই বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি মান ইয়াৰ মানটো যদি গ্ৰেটাৰ দেন জিৰ' হয় তাতকৈ জিৰ'তকৈ যদি ডাঙৰ হৈ যায় বুজি পাইছানে মানে জিৰ'তকৈ মানটো ডাঙৰ মিনছ ইয়াৰ মানটো মানে একো হ'ব পাৰে দুই হ'ব পাৰে তিনি হ'ব পাৰে কিন্তু কি হ'ব নোৱাৰে জিৰ' হ'ব নোৱাৰে তেনেহ'লে ই হ'ব কি বাস্তৱ ই কি হ'ব বাস্তৱ মানে জিৰ'তকৈ ডাঙৰ সংখ্যাবোৰক আমি বাস্তৱ বুলি ক'ম আৰু জিৰ'তকৈ সৰু সংখ্যাবিলাক কি বুলি ক'ম যদি জিৰ'তকৈ সৰু হৈ যায় জিৰ'তকৈ বিছখন ফ'ৰ এ চি মানটো যদি কি হৈ যায় সৰু হৈ যায় তেনেহ'লে কি হ'ব অবাস্তৱ হ'ব কি হ'ব অবাস্তৱ হ'ব এতিয়া ইকুৱেল সমান হ'বলৈ হ'লে কি হ'ব লাগিব আমি এইডোখৰ বাস্তৱ নহয় তাত আমি এনেকৈ দি দিম গ্ৰেটাৰ দেন ইকুৱেল এতিয়া চিন দিলোঁ যেতিয়া এইডাল গ্ৰেটাৰ এইটো আকৌ ইকুৱেল এনেকৈ মাজত তলত হাজডাল দি দিয়াৰ লগে লগে কি হ'ব গ্ৰেটাৰ দেন ইকুৱেল বুলি কোৱা হয় তেতিয়াহ'লে ইকুৱেল তেতিয়া কি হৈ যাব সমান হ'ব এতিয়া সমান হ'বলৈ হ'লে চৰ্তটো এইটো বিছ কম মাইনাছ ফ'ৰ এ চি ইকুৱেল যদি জিৰ' হয় তেনেহ'লে কি হ'ব সমান হ'ব আমাক লাগে বাস্তৱো লাগে সমানো লাগে তেতিয়া কোনটো চৰ্ত হ'ব বিছ কম মাইনাছ ফ'ৰ এ চি গ্ৰেটাৰ দেন জিৰ' গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' এইটো সমাধান এতিয়া ইয়াৰ চৰ্ত কোনটো আছে তাৰ সমীকৰণটো অলপ সজাই দিছে তোমালোকক অকণমান ঠগ খাবৰ কাৰণে তেতিয়া বিছ কম মাইনাছ ফ'ৰ এ চি দেখানে গ্ৰেটাৰ দেন ইকুৱেল ইকুৱেল টু জিৰ' এতিয়া ডি নম্বৰ অপশ্যনটোৱে শুদ্ধ তেতিয়াহ'লে তোমালোকে দীঘাৰ সমীকৰণ বুজাৰ আগতেই জানিব লাগিব দীঘাৰ সমীকৰণ কাক বোলে যে দীঘাৰ সমীকৰণ এটা হ'বলৈ হ'লে তাৰ সৰ্বোচ্চ ঘাট কি হ'ব লাগিব দুই হ'ব লাগিব সেইটো বুজি পালোঁ নেক্সট এতিয়া ভেদ নিৰূপক কোন কাকনো কোনটো সেইটো জানিব লাগিব ভেদ নিৰূপক হ'ল বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি সেইটো হ'ল ভেদ নিৰূপক ভেদ নিৰূপকৰ মানটো যদি জিৰ'তকৈ ডাঙৰ হয় তেনেহ'লে বাস্তৱ হ'ব জিৰ'তকৈ সৰু হ'লে অবাস্তৱ হ'ব আৰু জিৰ' সমান হ'লে কি হ'ব সমান হ'ব বুজি পালানে আৰু গ্ৰেটাৰ দেন ইকুৱেল হ'লে কি বাস্তৱো হ'ব সমানো হ'ব সেইকেইটা চৰ্ত মই ৰাখিবা তেনেহ'লে দীঘাত সমীকৰণৰ অংক গোটেইখিনি পাৰিবা এইকেইটাৰ ওপৰত খুব কুৱেশ্যন আহে বুজি পালা নহয় খুব কুৱেশ্যন আহে এইকেইটাৰ ওপৰত বুজি পালা দীঘাত সমীকৰণ কোনটো সৰ্বোচ্চ ঘাট দুই হ'ব লাগিব যদি সৰ্বোচ্চ ঘাট দুই নহয় তেনেহ'লে বাস্তৱ সমীকৰণ নহয় মই এনেকৈ এনেকুৱা এটা কুৱেশ্যন দিম যিটো যোৱাবাৰ এছ এল চিত আহি গৈছে সেইটো মই এটা এনেকুৱা এটা উদাহৰণ দিম যি নেকি তোমালোকে চাই ল'বা হ'বনে আমি এতিয়া নেক্সট কুৱেশ্যন কৰোঁ এতিয়া চোৱা দুই নম্বৰ কুৱেশ্যনটো চোৱা কৈছে যে তলৰ কোনটো দীঘাৰ সমীকৰণ নহয় সুধিছে দেই স্পেচিয়েলি কৈ দিছে কি নহয় এই কথাটো আমি ধ্যান দিব লাগিব হয় আৰু নহয় কুৱেশ্যনটো আমি সদায় ভালদৰে পঢ়িব লাগিব কি কৈছে তলৰ কোনটো সমীকৰণ
আমার দ্বিঘাত সমীকরণ নহয়। এটা মই আগতে কৈ দিছোঁ যে দ্বিঘাত সমীকরণ সর্বোচ্চ ঘাতটো কি হ'ব লাগিব, দুই হ'ব লাগিব। সর্বোচ্চ ঘাতটো কি হ'ব লাগে, ঘাত ঘাত মানে ওপৰত যিটো পাৱাৰ থাকে, ওপৰত যিটো নাম্বাৰ থাকে, ধৰি লওক এনেও এক্স ন, তাৰ ওপৰত যিটো নাম্বাৰ থাকে, এই নাম্বাৰটো হ'ব লাগিব ঘাত, ঘাত বুলি কোৱা হয়। তোমালোকে এইটো ঠিকেই আহিছা, ছেভেনতে কি আহিছা, হয় নহয়, সেইবিলাক কোৱা নাই। তেতিয়াহ'লে ওপৰত থকা সেইটো কোৱা ঘাতটো কি হ'ব লাগে, সর্বোচ্চ দুই হ'ব লাগিব। তেনেহ'লে কি হ'ব, কি হ'ব, তেনেহ'লে দ্বিঘাত হ'ব। যদি ঘাতটো এক হয় ৰৈখিক হ'ব, যদি ঘাতটো তিনি হয় তেনেহ'লে ত্ৰিঘাত হ'ব। তেনেহ'লে কি চাওঁ, নহয় বুলি সুধিছে। এতিয়া চোৱা এক্স মাইনাছ টু হ'ল স্কোৱাৰ, এক নম্বৰটো চোৱা, এক নম্বৰ অপশ্যনটো কৈছে কি, এইটো কি সূত্ৰত পৰি আছে চোৱা, এ মাইনাছ বি হ'ল স্কোৱাৰত পৰি আছে নাই। এতিয়া এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ কেলে, এ স্কোৱাৰ মাইনাছ টুৱাইচ এ ইনটু বি প্লাছ বি স্কোৱাৰ ইকুৱেল কি হ'ব, এক্স স্কোৱাৰ মাইনাছ দুই দুগুণ চাৰি এক্স প্লাছ ফ'ৰ, তাৰ লগত কোন আছেনো, প্লাছ ওৱান আছে, লিখি গ'লোঁ, হয় নাই, ইকুৱেল কি আছে, টুৱাইচ এক্স মাইনাছ থ্ৰী। এতিয়া চোৱা এইকেইটা বাৰু যোগবিষ হ'ব, এইকেইটাৰ মাজত যোগবিষ হ'ব, এইটো এটা যোগ হৈ পাঁচ হ'ল, এইটো আহিব এইফালে। এতিয়া চোৱা হ'বচোন, এইটো এক্স স্কোৱাৰটো এক্স স্কোৱাৰ ভাগে থাকিলে নাই, ই কিবা পৰিৱৰ্তন হ'ব জানো, ই কিবা একো পৰিৱৰ্তন নহয়, ই একো পৰিৱৰ্তন নহয় মানে ই কেঞ্চেল নাযায়, গতিকে ই এটা কি দ্বিঘাত সমীকৰণ হয়, ই কি দ্বিঘাত সমীকৰণ হয়। ইয়াৰ ঘাতটো সর্বোচ্চ ঘাত কি আছে, সর্বোচ্চ ঘাত দুই থাকিলে, গতিকে ই দ্বিঘাত সমীকৰণ হয়, ই তেতিয়াহ'লে দ্বিঘাত সমীকৰণ হয়। আমাক লাগে কি নহয়তো, এতিয়া এইটো বুজি পালোঁ, হৈ গ'ল। নেক্সটটো চোৱা, এইটো বি নম্বৰটো চোৱা, বি নম্বৰটো কি কৈছে আমাক, বি নম্বৰটো কৈছে কি, এক্স ইনটু এক্স প্লাছ ওৱান প্লাছ এইট, এইফালে কৈছে কি এক্স প্লাছ টু এক্স মাইনাছ টু। এইটো চোৱা বাৰু, এইটো একেই ওলাব, এইটো কি এক্সে ব্ৰেকেটত পোন হৈ আছে, পোন কৰা, এক্সৰ লগত এক্স পোন কৰিলে এক্স স্কোৱাৰ, এক্সৰ লগত ওৱান পোন কৰিলে এক্স প্লাছ এইট, হৈ গ'ল। নেক্সট আহিলে কি, এইটো এ প্লাছ বি আৰু এ মাইনাছ বি, মাইনাছ টুহে, এইটো এ প্লাছ বি আৰু এ মাইনাছ বি সূত্ৰত পৰিলে, তেতিয়া এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি ইকুৱেল কিমান, এ প্লাছ বি হ'ল ইনটু এ মাইনাছ বি ইকুৱেল এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ। এঠাইত কোন আছে, এক্স স্কোৱাৰ মাইনাছ বি স্কোৱাৰ, বি স্কোৱাৰ ঠাইত কোন আছে, টু আছে, টু স্কোৱাৰ হ'লনে, ইকুৱেল কি হ'ল, এক্স স্কোৱাৰ মাইনাছ ফ'ৰ। এইফালে চোৱা, এক্স স্কোৱাৰ প্লাছ এক্স প্লাছ এইট। এতিয়া চোৱা সদৃশ ৰাখি বিচাৰ কৰা, সদৃশ ৰাখি কি আছে, এক্স স্কোৱাৰ আছে, এইফালে সদৃশ ৰাখি এক্স স্কোৱাৰ আছে, ইয়াৰ আগত প্লাছ, এইফালে আনিলে মাইনাছ, গতিকে এইটো এটা কেঞ্চেল যাবনে, ইয়াত যদি প্লাছ চিন আছে এইফালে আনিলে মাইনাছ হ'ব, গতিকে এক্স স্কোৱাৰ পৰা এক্স স্কোৱাৰ বিগ কৰিলে কি হ'ব, কি হ'ব, জিৰ' হ'ব। গতিকে এইটো হ'ল ঘাতটো, ঘাতটো কি হ'ল, সর্বোচ্চ ঘাত এক হ'ল, গতিকে ই দ্বিঘাত সমীকৰণ নহয়, ই কি দ্বিঘাত সমীকৰণ নহয়। তেতিয়াহ'লে আমাক সুধিছে তলৰ কোনটো দ্বিঘাত সমীকৰণ নহয় সুধিছে, তেতিয়াহ'লে আমাৰ এনচাৰ হ'ল এইটো, এনচাৰ হ'ল কি, এনচাৰ কি, বি নম্বৰটো হ'ল এনচাৰ। এইটো হ'ল কি, এক্স স্কোৱাৰ হৈ গ'ল, টু এক্স স্কোৱাৰ হ'লেই, এতিয়া টু এক্স স্কোৱাৰ হ'ব, এইটো টকা কি হ'বগৈ, টু এক্স স্কোৱাৰ হ'ব, আৰু প্লাছ কি হ'ব, এইপিনে থাইচ এক্স হ'ব নাই, ইকুৱেলটো কি হ'বগৈ, এক্স স্কোৱাৰ প্লাছ ওৱান, এক্স স্কোৱাৰটো এইফালে গুচি আহিলে কি হ'ব, টু এক্স স্কোৱাৰ পৰা এক্স স্কোৱাৰ থাকিলে কি, মাইনাছ এক্স স্কোৱাৰ, অঁ ডাঙৰটো অকণ প্লাছ চিন আছে, প্লাছ চিন বহিলে, গতিকে ই দ্বিঘাত সমীকৰণ, এটা এটা এক্স স্কোৱাৰ থাকি গ'ল নাই, গতিকে দ্বিঘাত সমীকৰণ হয়। এইটো কি হ'লগৈ আকৌ, এইটো আকৌ এ প্লাছ বি হোল কিউব এক্স স্কোৱাৰ, এইটো হোল কিউব আছে ন, হোল কিউব দিয়ালৈকে এক্স কিউব হৈ আহিলে, এতিয়া ইও এটা কুৱেশ্যনটো আমাৰ ভুল দিছে নি, অঁ এইটো স্কোৱাৰ হ'ব লাগে, এইটো কি আছে, এইটো স্কোৱাৰ আছে, কি আছে, মই হোল কিউব পাতি পালোঁ, হ'বনে, এইটো কি আছে, স্কোৱাৰ আছে, এতিয়া এ প্লাছ বি হোল স্কোৱাৰ, হয় নহয়, এ প্লাছ বি হোল স্কোৱাৰ, আমাৰ তলৰ কোনটো দ্বিঘাত সমীকৰণ নহয় সুধিছে ন, এতিয়া ৰ'বা দেই, এইটো এটা পাজল এটা আছে, এই ডি নম্বৰ কুৱেশ্যনটো পাজল এটা আছে, কেলৈ হ'ল চোৱা, তেতিয়াহ'লে এ প্লাছ বি হোল স্কোৱাৰ এইকল জানোৱেই, এ স্কোৱাৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ, এইটো হ'ল কি, এক্স স্কোৱাৰ মাইনাছ ফ'ৰ, কিন্তু এক্স স্কোৱাৰ এইফালে গুচি অহাৰ লগে লগে কি হ'ব, জিৰ' হৈ গ'ল, গতিকে এক্স স্কোৱাৰ মাইনাছ এক্স, এইটো এটা কেঞ্চেলেই গ'ল, এইটো ৰৈখিক সমীকৰণ হ'ব, হ'ব নহ'ব, তেনেহ'লে কিউব দিলে আকৌ এক্স কিউব হৈ যাব, তেতিয়াহ'লে এইটো কি হ'ব, ত্ৰিঘাত বহুপদ হ'ব, আমাক সুধিছে কি দ্বিঘাত বহু সমীকৰণ নহয়, তেনেহ'লে এনচাৰটোতো এটাই শুদ্ধ থাকিব লাগে, বি নম্বৰটো শুদ্ধ, এইটো কিবা এটা ৰংটো কুৱেশ্যনটো অলপ গৰ্ব আছে, হ'ব দিয়া, তেতিয়াহ'লে অপশ্যন কোনটো, এইটো মুঠৰ ওপৰত কি বুজিবা, যে দ্বিঘাত সমীকৰণ হ'বৰ কাৰণে সর্বোচ্চ ঘাত দুই হ'বই লাগিব, মাষ্ট বি, ত্ৰিঘাত বা তিনিটা থাকিলে নহ'ব, বা এটা থাকিলেও নহ'ব, হ'বনে, বুজি পালোনে, অঁ হ'ব, নেক্সটটো আমি কৰোঁ, হ'বনে, নেক্সটটো কুৱেশ্যন লিখোঁ, নেক্সট কুৱেশ্যনটো কৈছে কি, ভালকৈ চাবা দেই, অঁ এই কি কৈছে, তিনি নম্বৰ, কি চৰ্ত সাপেক্ষে এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছেভেন ইকুৱেল টু জিৰ' এটা দ্বিঘাত সমীকৰণ নহ'ব, এই চৰ্তটো সুধিছে দেই, এইটো এটা দ্বিঘাত সমীকৰণ দেখিছে, দেখিছে নাই, তেওঁ কিবা এটা চৰ্ত আছে, এই চৰ্তটো যদি কিবা এটা, এই মানটো যদি কিবা এটা হৈ যায়, এ মানটো যদি কিবা এটা হৈ যায়, তেনেহ'লে কি নহ'ব, দ্বিঘাত সমীকৰণ নহয়। এনেই জেনেৰেলি দেখিছা কি, এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ ছেভেন, এইটো নিচিনা দ্বিঘাত সমীকৰণ আহি আছে, এ মানটো যদি কিবা এটা হৈ যায়, তেনেহ'লে দ্বিঘাত সমীকৰণ নহ'বও পাৰে, এনেই দেখিছা কি দ্বিঘাত সমীকৰণ, কিন্তু যদি এ মানটো যদি কিবা এটা চেঞ্জ হৈ যায়,
চেঞ্জ হ'ব দীঘাৰ সমীকৰণ নহ'ব তেনেহ'লে কিন্তু শর্ত হ'ব এইকেইটা অপশ্যনটো দিয়া আছে কি এ কৰে গ্ৰেটাৰ দেন জিৰ' জিৰ'তকৈ কি এ মানটো ডাঙৰ বুলি কৈছে এ লেছ দেন জিৰ' বুলি কৈছে এ ইকুৱেল টু জিৰ' এ নট ইকুৱেল টু জিৰ' বুলি কৈছে তাৰ কোনকেইটা হ'ব ইয়াত হ'বনে এতিয়া চাওঁ মই যদি এনে প্ৰথম শর্তটো হ'ল কি এ ইকুৱেল টু জিৰ' মানে সমীকৰণটো হ'ল কি এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছেভেন ইকুৱেল টু জিৰ' এ মানটো জিৰ'তকৈ ডাঙৰ বুলি কৈছে মানে কি বুজিলা জিৰ'তকৈ ডাঙৰ মিনছ জিৰ'তকৈ ডাঙৰ মানে এক দুই তিনি চাৰি পাঁচ ছয় যদি মই একেই বহাই দিওঁ এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছেভেন একটো নিলিখোঁ তেতিয়া দীঘাৰ সমীকৰণ নহ'ল নেকি বা এইটো হৈছে বা দুই বহালো হ'ল তিনি বহালো হ'ল দীঘাৰ সমীকৰণ হৈ গ'ল তেনেহ'লে এইটো আমাৰ শর্ত নহয় এতিয়া নেক্সটটো হ'ল এ লেছ দেন জিৰ' কি কৈছে এ মানটো জিৰ'তকৈ সৰু বুলি কৈছে তেনেহ'লে কি বুজিলা ইয়াৰ মান লেছ দেন জিৰ' মানে এ মানটো কি বহাই দিয়ে জিৰ'তকৈ সৰু কি মাইনাছটো বহাই দিয়াচোন মাইনাছটো কি জিৰ' নহয় নেকি জিৰ'তকৈ সৰু নহয় নেকি বা হয় তেতিয়াহ'লে ইয়াৰ দীঘাৰ সমীকৰণ নহ'ল নেকি বা হৈ আছে ইয়ো দীঘাৰ সমীকৰণ হৈ আছে কিন্তু এতিয়া চোৱা চি নম্বৰটো চোৱা এ ইকুৱেল টু জিৰ' এ মানটো কি জিৰ' বহাই দিয়ে জিৰ' এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছেভেন ইকুৱেল টু জিৰ' চোৱা জিৰ' লগত এক্স স্কুৱাৰ পূৰণ কৰিলে কি হ'ব জিৰ' হ'ব প্লাছ ফাইভ এক্স প্লাছ ছেভেন ইকুৱেল টু জিৰ' জিৰ' কাম নাই গতিকে ফাইভ এক্স প্লাছ ছেভেন ইয়াৰ সৰ্বোচ্চ ঘাত কি হ'ল সৰ্বোচ্চ ঘাত এক হ'ল গতিকে ই দীঘাৰ সমীকৰণ নহয় গতিকে অপশ্যন হ'ল কি চি নম্বৰটো অপশ্যন শুদ্ধ এ ইকুৱেল টু জিৰ' এ মানটো কাহানি বা যদি এক্স স্কুৱাৰ সহক এ মানটো যদি জিৰ' হৈ যায় তেনেহ'লে সমীকৰণটো কি দীঘাৰ সমীকৰণ নহ'ব বুজি পালোঁ নাই হ'বনে অঁ সেই কথাটো নেক্সট আমি কুৱেশ্যন কৰোঁ আৰু বুজি নাপালে কমেণ্ট কৰিবা দেই আমাক নেক্সট কুৱেশ্যনটো কৈছে কি এইটো এক নম্বৰীয়া কুৱেশ্যনত দেই মই অপশ্যন দিয়া নাই আৰু হ'বনে অপশ্যন লিখি থাকিবলৈ অলপ প্ৰব্লেম হয় তোমালোকে চাই ল'বা বুজি ল'বা খালি এনেকুৱা কুৱেশ্যন আহি থাকে বুলি কৈ আছোঁ হ'লনে যদি তলৰ দীঘাৰ সমীকৰণটো মূল দুটা সমান হয় তেন্তে কেৰ সমান সুধিছে আমাৰ মূল দুটা কি কৈছে স্পেচিয়েলি কৈ দিছে মূল দুটা কি কৈছে সমান হয় তেন্তেহ'লে কেৰ সমান সুধিছে এতিয়া চোৱা মই তোমালোকে প্ৰথম অংকটো কওঁতে কৈছিলোঁ যে যদি বাস্তৱ সমীকৰণটো মূলকেইটা সমান হয় তেনেহ'লে কি হ'ব লাগিব তাৰ ভেদ নিৰূপকটো জানিব লাগিব কি জানিব লাগিব সদায় ভেদ নিৰূপক এতিয়া চোৱা ভেদ নিৰূপক হ'ল কি বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি হয় নহয় সমান হ'বলৈ হ'লে কি হ'ব জিৰ' বাস্তৱ হ'বলৈ হ'লে কি হ'ব লাগিব ফ'ৰ এ চি গ্ৰেটাৰ দেন জিৰ' অবাস্তৱ মানে যাৰ মূল অস্তিত্ব নাই তাৰ সেইটো কি হ'ব লাগিব জিৰ'তকৈ সৰু হ'ব লাগিব যদি বাস্তৱ আৰু সমান হ'বলৈ হ'লে কি হ'ব লাগিব গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' হ'ব লাগিব এই চাৰিটা চৰ্ত মই ৰাখিবা ইয়াত কি হ'ব সমান হ'ব ই কি হ'ব বাস্তৱ হ'ব ই কি হ'ব অবাস্তৱ হ'ব আৰু কি হ'ব বাস্তৱ আৰু কি হ'ব ইয়াত সমান হ'ব এই দুটা হ'ব বাস্তৱ আৰু সমান হ'ব বুজি পালা নাই অঁ আমাক লাগে কি ইয়াত মূল দুটা সমান তেনেহ'লে ভেদ নিৰূপকটো কি বিছশ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু কি জিৰ' হয় নহয় বিছশ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু কি জিৰ' যিহেতুকে মূল দুটা যিহেতু মূল দুটা সমান তেনেহ'লে কি হ'ব বিছখনত ফ'ৰ এ চি ইকুৱেল টু জিৰ' তে ইয়াত বি ইকুৱেল কি আছে তে ইয়াত কি আছে ইয়াত চোৱা বা এ ইকুৱেল কি আছে আমাৰ এ ইকুৱেল কেনেকৈ লিখিম এতিয়া চোৱা চাই লোৱা আমাৰ দীঘাৰ সমীকৰণটোৰ আইডেল ফৰ্মুলাটো হ'ল কি এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' বুজিলানে হয় নহয় এইটো হ'ল কি আইডেল ফৰ্মুলাটো আইডেল ফৰ্মুলাটো তেতিয়াহ'লে ইয়াত এ মান কোন আছে ইয়াত এ মান কি আছে এ ঠাইত কোন আছে এ মান কোন আছে টু বি মান কোন আছে কে আছে আৰু চি মান কি আছে থ্ৰী আছে আছে নাই সেইটো পাতি দিলোঁ এটাকে কি এটাকে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু জিৰ' এতিয়া বি মান পাতি দিয়া বি মান কি আছে কে আছে কে স্কোৱাৰ মাইনাছ ফ'ৰ ফ'ৰ এ মান কি আছে এ মান টু আছে চি মান কি আছে থ্ৰী আছে ইকুৱেল টু জিৰ' এতিয়ালৈকে বুজি পালোঁ এতিয়া চোৱা কে স্কোৱাৰ নামি আহিলে মাইনাছ চাৰি গুণ আঠ আঠ দুগুণ ষোল্ল কি কে স্কোৱাৰ মাইনাছ ছিক্সটিন ইকুৱেল টু জিৰ' তাৰপিছত কি লিখিম আমি তাৰপিছত লিখিম কি কে স্কোৱাৰ ইফালে মাইনাছ আছে এইফালে কি হৈ আছে মাইনাছ এইফালে নিলে কি হ'ব প্লাছ ষোল্ল হ'ল এতিয়া চোৱা কে স্কোৱাৰ বগমূল লোৱা কে বগমূল কি হ'ব ৰুট অভাৰ ছিক্সটিন ইয়াৰ পৰা চোৱা স্কোৱাৰ কমাই দিলে ইয়ালৈ ৰুট অভাৰ গৈছে আহিলে ইয়াৰ ৰুট অভাৰ অহাৰ লগে লগে কি হ'ব ফ'ৰ স্কোৱাৰ হিচাপে লিখিব পাৰোঁ ফ'ৰ স্কোৱাৰ বগমূল কি ফ'ৰ তেতিয়াহ'লে কে মান কি প্লাছ মাইনাছ ফ'ৰ অপশ্যন যিটো কে মান যদি ফ'ৰ ওলায় প্লাছ মাইনাছ ফ'ৰ ওলালেও লিখিবা বা ফ'ৰ বুজি পালা নাই কে মান কি হ'লে এতিয়া কে মান ফ'ৰ হ'লে তেতিয়াহ'লে সমীকৰণটো বাস্তৱৰ সমান হ'ব তো বুজি পালোঁ হৈ গ'ল আমি এতিয়া নেক্সট কুৱেশ্যনটো কৰোঁ হ'ব নাই এই কুৱেশ্যনটো যিটো দিছোঁ এইটো এছ এল চি কোনখনত আহিছে এছ এল চি ছিক্সটিনত আহিছে দেই ছিক্সটিনত আহিছে এটা দীঘাত সমীকৰণৰ এটা মূল দুই আৰু মূল দুটাৰ যোগফল জিৰ' হ'লে সমীকৰণটো হ'ব এই চাৰিটা অপশ্যন দিছে এতিয়া কথা হ'ল কি
এইটো যে আমি বহুপদত যেনেকৈ কৰিছিলোঁ যে বহুপদ দীঘাত বহুপদ পাইছিলোঁ যে সেই নিচিনাই কৰিব লাগে এইটো অংক। এতিয়া চোৱা আমি শূন্য দুটা আমি কি কি ধৰিছিলোঁ, এটা ধৰিছিলোঁ আলফা আৰু আনটো ধৰিছিলোঁ কি বিটা। এতিয়া ইয়াৰ আলফামান দিয়া আছে, এটা মূল কি হৈছে এটা মূল দুই বুলি কৈছে, আলফামান দিয়া আছে বিটামান কিন্তু আমি নাজানো হয় নহয়। এতিয়া আমি এই কথা নাজানো নহয়, বিটামান নাজানো। এতিয়া সমীকৰণটো জানিবৰ কাৰণে আমিতো বিটাটো জানিবই লাগিব, জানিব লাগিব না। কিন্তু সিহঁতৰ দুটা যোগফল দিয়া আছে সমীকৰণটো চোৱা, এই মূল দুটা যোগফল কি দিয়া আছে, জিৰ' দিয়া আছে, দিয়া আছে মানে গিভেন কি দিয়া আছে কি সমীকৰণটো কেনেকৈ উলিয়াম চোৱা, গিভেন আলফা প্লাছ বিটা ইকুৱেল কি দিয়া আছে, জিৰ' দিয়া আছে। তেনেহ'লে আমি আলফামান জানিলোৱেই, তা আলফামান কি টু হয় নহয়, প্লাছ বিটা ইকুৱেল টু জিৰ' তেতিয়াহ'লে বিটা ইকুৱেল কি ওলালে, ইয়াত দুই আকৌ প্লাছ নিছে এইফালে নিলে কি হ'ল মাইনাছ, তেতিয়াহ'লে আলফামান কি পালোঁ টু আৰু বিটামান কি পালোঁ মাইনাছ টু। তেনেহ'লে দীঘাৰ সমীকৰণটো আমি কেনেকৈ লিখিম পালোঁনে, আমি দীঘাৰ সমীকৰণ লিখা এটা কি আছিলে এক্স স্কোৱাৰ মাইনাছ আলফা প্লাছ বিটা ইনটু এক্স প্লাছ প্লাছ আলফা বিটা। এইটো হ'ল কি সমীকৰণ উলিওৱা এটা নিয়ম মনত ৰাখিবা, এইটো কি এইটো একদম শ্বৰ্টকাট নিয়ম, মই শ্বৰ্টকাট নিয়মটো শিকাইছোঁ। এটা দীঘাৰ সমীকৰণ লিখা নিয়ম এইটো যে এক্স স্কোৱাৰ মাইনাছ আলফা প্লাছ বিটা ইনটু এক্স প্লাছ কি আলফা বিটা, এইটো হ'ল কি এটা শ্বৰ্টকাট হ'ল, এটা দীঘাৰ সমীকৰণ লিখা এটা শ্বৰ্টকাট। ইকুৱেল টু জিৰ' দিলে দীঘাত সমীকৰণ হ'ব, যদি নট ইকুৱেল দিয়া হয় মানে ইকুৱেল জিৰ' দিয়া দিয়া তেতিয়া দীঘাত বহুপদ হ'ব। তেতিয়া চ' ইয়াত এক্স স্কোৱাৰ থাকিলে মাইনাছ আলফা প্লাছ বিটা, আলফা মান আছিলে দুই, বিটামান কি হ'ব মাইনাছ দুই ইনটু কি এক্স প্লাছ আলফা বিটা, আলফামান কি আছিলে দুই আৰু বিটামান আহিলে কি মাইনাছ দুই ইকুৱেল টু জিৰ' চ' হ'ব এক্স স্কোৱাৰ মাইনাছ, ইয়াত মাইনাছ আহিলে এই প্লাছে মাইনাছে কি হ'ব মাইনাছ হৈ যাব, দুই পা দীঘল থাকিলে শূন্য হ'ব, শূন্যৰ লগত এক্সপ্লেইন কৰিলে শূন্য এক্স, শূন্য এক্স লিখিম জানো নিলিখোঁ, এই প্লাছে মাইনাছে কি হ'লগৈ মাইনাছ হ'লগৈ দুই দুই গুণ চাৰি ইকুৱেল টু জিৰ' এক্স স্কোৱাৰ মাইনাছ ফ'ৰ ইকুৱেল টু জিৰ' সমীকৰণ আছে নি আছে, গতিকে বি নম্বৰ অপশ্যনটোৱেই আমাৰ শুদ্ধ। তেতিয়াহ'লে কেনেকৈ উলিয়ালোঁ বুজিলা, এতিয়া শ্বৰ্টকাট তেতিয়াহ'লে আলফামান দিয়া আছিলে বিটামান নাজানো, তাত বিটামান উলিয়ালোঁ, আকৌ এটা অপশ্যন দিছিলে কি আলফা প্লাছ বিটামান দিয়াৰ জিৰ' দি আছে যোগফলটো, তো বিটামান মাইনাছটো ওলালে, তো শ্বৰ্টকাটটো এইটো সমীকৰণ বঢ়াই দিলা, এনচাৰ পাৰিলা, হৈ গ'ল। আমি নেক্সট কুৱেশ্যনটো কৰোঁ, এই